Hello viewers, আজি আমি এতিয়া শিকিম লেসন আমাৰ 2.2 লেসন 1 ৰে হয় এতিয়া আমাৰ কি হ'ব ওয়ার্ড ক্লাস আমাৰ 2.2 লেসনত আমি এতিয়া কি শিকিব পাম ইয়াত আমাৰ পেজটো এটো টাইপত কেনেকৈ কালাৰ কৰিম পেজটো ইয়াত কালাৰটো এনেকুৱা আছে যেন টাইলছৰ ডিজাইনৰ নিচিনা হয় নে হেতু আমি কালাৰ কেনেকৈ কৰিম ফাৰ্স্ট আমি যাব লাগিব পেজ লেআউটত গলো এতিয়া মই মোৰ পেজ লেআউটত গলো আমাৰ পেজ লেআউটত এতিয়া লেসনৰ ফাৰ্স্ট আমি কি কৰিছো সাইজ A4 আছে তা মই এৰি কি কৰিম মোৰ যোনটো পেজ হয় সেই পেজখনৰ সাইজটো মই A4 বনাই লম হৈ গল ফলৰ পৰা মই এটো মান ইকুৱেল কৰি ল'ব পাৰিম নেক্সট এতিয়া মই কি কৰিম পেজৰ কালাৰ মই কি কৰিম পেজৰ কালাৰৰ কাৰণে মই পেজ কালাৰ ক্লিক কৰিলো ডট ক্লিক কৰিলে হ'ব ইয়াত আমাৰ ফিল ইফেক্টস আছে না ইয়াত যোৱাৰ পাছত আমাৰ কি হ'ব ইয়াত এইখিনি অপচনছ আছে গ্ৰেডিয়েন্ট ইয়াত দুটা কালাৰ আমি মিক্স কৰিব পাৰিম ইয়াত আমাৰ টেক্সচাৰ ইয়াত আমাৰ কি হ'ব টেক্সচাৰত আমাৰ টাইলছৰ নিচিনা যোনবোৰ ডিজাইন হেবোৰ থাকিব এতিয়া লেসনৰ লগত যোনটো মিলিছে এটো হৈছে এটো এই ডিজাইনটো মই এতিয়া ললো এটো অকা কৰিম ডিজাইন হৈ গল নেক্সট মই এতিয়া কি কৰিম পেজ লেআউটত আৰু কি কাম আছে মোৰ চাব লাগিব ইয়াত মই একেবাৰতে পেজ বৰ্ডাৰ আছে মই এটো হিচাপত পেজ বৰ্ডাৰ লগাম এতিয়া পেজ বৰ্ডাৰ মই ইয়াত গলো বক্স কৰি লৈছো আগতে সিম্পল বৰ্ডাৰ আছে একদম ওয়ান লাইনৰ এটা সিম্পল বক্স বৰ্ডাৰ আছে মই এটো লগাম ওকে কৰি লৈছো এতিয়া আমাৰ বৰ্ডাৰো মিলি গৈছে লেসনৰ সৈতে নেক্সট এতিয়া কি আছে আমাৰ এটো ওয়াটাৰমাৰ্ক এটা আছে এতিয়া ওয়াটাৰমাৰ্কটো ভালদৰে যদি চোৱা ইয়াত দেখি পাবা এতিয়া মই ওয়াটাৰমাৰ্কটো পেজ লেআউটতে পাৰিম লগাবলৈ কি হ'ব আমাৰ এটো ইয়াত আমাৰ ডাইৰেক্ট একো ল'ব লগিয়া নাই কেলে এটো টেক্সট আমি নিজে কাস্টম লিখি ল'ব লাগিব কাস্টম কৰি ল'ব লাগিব এতিয়া মই কি কৰিম এটো টেক্সট ওয়াটাৰমাৰ্ক আছে ইয়াত মই ক্লিক কৰিলো নেক্সট এতিয়া কি আছে ফন্ট টেক্সট এখিনি সাইজ এখিনি আছে ইয়াত মই টেক্সট যে আছে ইয়াত মই এটো বেকস্পেস কৰি লম কাটি লৈছো এতিয়া মই ইয়াত লিখি লম MS Excel মই এটো MS Excel ইয়াত মই লিখিছো দেখিছা এতিয়া মই কি কৰিম এটো ওকে আহিছে মোৰ পেজখন এটো MS Excel আহিছে মই এটো খালি পেজখন খালি নিলিখাকে একো টেক্সট খালি কৰি পলাই দেখুৱাছো এটো কাৰণে যাতে মানে বস্তুখিনি কি হক মোৰ এখিনি দেখি পোৱা যায় মানে যোনটো টেক্সট হয় এটো ওয়াটাৰমাৰ্কত দেখি পোৱা যায় ওয়াটাৰমাৰ্কটো পেজ এখনতে আমি আৰু মানে লিখিব পৰা যোনটো পদ্ধতি আমাৰ কিছুমান আমাৰ কোৱেশ্চন পেপাৰ থাকে বৰ্ডৰ আন্ডাৰত তেনেকুৱাত আমাৰ লিখা থাকে ওয়াটাৰমাৰ্কত ড্ৰাফট এনেকে মানে ড্ৰাফট টাইপত তো বস্তু লিখা থাকিব এতিয়া আমাৰ ফাইনাল কেতিয়াবা এক্সাম হয় HSLC হওক হাই সেকেন্ডাৰী হওক তাত ওয়াটাৰমাৰ্কত লিখা থাকে বা কলেজৰ আন্ডাৰটো কলেজৰ নামটো লিখা থাকে হেতু বস্তু কেনেকৈ লিখা হয় ওয়াটাৰমাৰ্কৰ পৰা লিখা হয় এখিনি বস্তু এতিয়া মই কি কৰিম টেক্সটখিনি মই লিখি লৈছো তোমালোকে নিশ্চয় দেখি পাইছা এতিয়া মই কি কৰিম টেক্সটটো সিলেক্ট কৰিছো গুটেখিনি একেলগে সিলেক্ট কৰিছো এতিয়া মই সাইজ দিম কিমান 22 মই ইয়াত আগতীয়াকৈ চাই লৈছো এটো 22 আছে হ'ব নেক্সট মোৰ প্যাৰাগ্ৰাফটো সাইডৰ পৰা ষ্টাৰ্ট হৈছে বোল্ড ইটালিক একো নাই ইয়াত হৈ গল আৰু এতিয়া মোৰ কি আছে কোৱেশ্চনটো ৰেড কালাৰত আছে কোৱেশ্চনটো যোনটো হয় এটো ৰেড কালাৰত আছে এটো ফন্ট কালাৰ মই ৰেড দিলো হৈ গল এতিয়া মোৰ এটো কি আছে মাজত আছে প্যাৰাগ্ৰাফটোৰ মাজত আছে কোৱেশ্চনটো প্যাৰাগ্ৰাফৰ মাজত আছে এতিয়া মই যদি চাও মোৰ এটো কি আছে এটো জাস্টিফাই কৰি লিখা নাই তো মই এটো কি কৰিম ইয়াত মই এটো এটা ট্যাপ কৰিলো হ'ব এটো এটা স্পেস দি মিলাই দিলো হ'ব এটো মই প্যাৰাগ্ৰাফটো মাজৰ পৰা ষ্টাৰ্ট কৰিছো এটো মোৰ কমপ্লিট লেসন আমাৰ কিমান 2.2 কমপ্লিট নেক্সট আমি লেসন শিকিম 2.3 এতিয়া আমাৰ কি হ'ব 2.3 আমি যে শিকিম ইয়াত মই আগতীয়াকৈ A4 সাইজ আমাৰ লোৱা আছে মই ইয়াৰ আগৰ লেসনটো দেখুৱা হৈছিল যে A4 সাইজ পেজ কেনেকৈ লোৱা হয় পেজ লেআউটত গৈ ললো এটা নেক্সট আহিলে পেজ কালাৰটো আমি এটা কেনেকৈ কৰিম পেজ কালাৰটো কৰিবলৈ হলে আমাৰ কি হ'ব পেজ লেআউটতে আছো পেজ কালাৰ ডটটো ক্লিক কৰিম ডটটো ক্লিক কৰাৰ পাছত ফিল ইফেক্ট হৈ গল এইটো টাইপত কালাৰটো লবলৈ হলে মই কি কৰিব লাগিব প্যাটাৰ্ন এটো আমাৰ নেটৰ নিচিনা ডিজাইন হয় কিনি নেট যে থাকে কাপোৰৰ নেটে ধৰি লৈছো এটা নেটৰ নিচিনা এটা ডিফাৰেন্ট ডিজাইন হয় নেটৰ নিচিনা গুটে ডিফাৰেন্ট ডিজাইন কিন্তু ক'ত পাম প্যাটাৰ্নত পাম ইয়াত মই 2 কালাৰ্স আছে এটো 2 কালাৰ্স লৈ লম কালাৰ্স তো ইয়াত ফাৰ্স্ট কালাৰটো মই কি লম মই ইয়াত পেজখন চাই ল'ব লাগিব ইয়েলোটো আৰু গ্ৰীনটো ল'ব লাগিব তো মই ইয়াত ইয়েলোটো ইয়াত আমাৰ মিলি থকাকে ল'ব পাৰিলে বেছি ভাল হয় মই এটো ইয়েলো লৈ লৈছো হ'ব
নেক্সট এতিয়া মোৰ চাম গ্ৰীণ কোনটো মিলিব যদি এইটো দিও নিমিলে এইটো বেছি ডাৰ্ক হৈ গৈছে তো মই এইটো দিছোঁ এইটো গ্ৰীণ মিলিব এতিয়া মোৰ ইয়াত কোনটো ডিজাইন হ'ব এই ডিজাইনটো হ'ব ভালকৈ তোমালোকে চালে নিশ্চয় দেখি পাবা যে মোৰ এই ডিজাইনটো ইয়াত মিলিব মই ক্লিক কৰিলোঁ ফাইনেল এইটো পেজ আহিব মোৰ হ'ব এইটো মই আনিলোঁ মিলি গ'ল মোৰ পেজটো নেক্সট মই এতিয়া পেজ বৰ্ডাৰ লগাম সিম্পল বৰ্ডাৰ আমাৰ আগৰ লেসনটোত আছিলে এতিয়া ইয়াত কি হ'ব কালাৰতে সিম্পল বৰ্ডাৰ লগাম সিম্পল বৰ্ডাৰ মেথডটো সেম হ'ব বৰ্ডাৰ লগোৱা এটা পেজ বৰ্ডাৰত গ'লো সিম্পল বৰ্ডাৰ লগাম বক্স ইমানখিনিলৈকে হৈ গৈছে নেক্সট আমাৰ বৰ্ডাৰটো কালাৰ ক'ৰ পৰা হ'ব কালাৰ এই যে অটোমেটিক লিখা আছে এই ডটটো ক্লিক কৰিম এইটো দি লৈ ললো এতিয়া বৰ্ডাৰটো এনেকৈ আহিব আমাৰ ইয়াত দেখুওৱা ধৰণৰে বৰ্ডাৰটো আহিব এইটো অ'কে কৰ বৰ্ডাৰ আহি গ'ল আমাৰ এইটো বৰ্ডাৰ আমাৰ আহি গ'ল হৈ গ'ল এতিয়া নেক্সট মই কি কৰিম এখন মই এতিয়া টেক্সট লিখিব লাগিব টেক্সটখিনি কেনেকৈ লিখিম এতিয়া ইয়াত এইটো মই চাব লাগিব যে এইটো মোৰ মাজত আছে হৈ গ'ল এইটো মাজত আছে মই ইয়াতো সেইটো ধৰণেৰে লিখি লওঁ মই ইয়াত কি কৰিছোঁ চাইজটো মিলাই লিখি লৈছোঁ ডিজাইন আৰু চাইজ মিলাই লিখি লৈছোঁ বছ মই কি কৰিম এতিয়া কিয়নো ডিজাইন আৰু চাইজ মিলা আমাৰ বস্তুখিনি আগতে শিকোৱা হৈছে মই অকণমান শ্বৰ্ট মেথডত কৈছোঁ এতিয়া এইটো মাজত কৰিছোঁ হৈ গ'ল নেক্সট আমাৰ বোল্ড আছে এতিয়া মই এইখিনিও টেক্সট কি কৰিছোঁ লিখি ল'লোঁ লিখি লোৱাৰ পাছত ইয়াত মই এতিয়া চাব লাগিব মোৰ যে মাজৰ যোনটো টেক্সট হয় এইটো মাজত কৰি ল'ম লিখাটোতো আমি পাৰিমেই বস্তুটোকে মিলাব পৰাটো আমি শিকিব লাগিব লিখাটো এনেও ABCD পাৰিম কেলে আমি নাৰ্চাৰী কেজিটো নাই আমি লিখাখিনি ধুনীয়াকৈ পাৰিম তো আমি এতিয়া পেৰাগ্ৰাফটো মিলাব পৰাটো আমাৰ মেইন কথা হ'ব এতিয়া মই যদি চাওঁ মোৰ এইখিনি কি আছে এইটো মোৰ কি আছে জাষ্টিফাই কৰা নাই কিন্তু বস্তুটো ক'ত আছে আমাৰ মাজত আছে এইটো আমাৰ মাজত কৰিব লাগিব তো মাজত কৰিবলৈ হ'লে মই টেপ কৰিও কৰিব পাৰোঁ মিলাবলৈ হ'লে এইটো মই টেপ কৰিও কৰিব পাৰোঁ ক্লিক কৰিম ক্লিক কৰি এইটো টেপ কৰিম যদি নিমিলে এইটো স্পেচ দিব লাগিব অলপ অলপ মিলাই ল'লে হ'ল এইখিনি বস্তু টেপটো টোটালি নিমিলিবও পাৰে তেতিয়া আমি স্পেচ দি মিলাম এইখিনি মই এতিয়া কি কৰিম স্পেচ দি মিলাম নেক্সট এইটো টেপ কৰিলোঁ মিলি গ'ল হৈ গ'ল মোৰ এইটো কমপ্লিট ইয়াত খালি এটা কাম কি আছে ৱাটাৰমাৰ্কটো কেনেকৈ লগাম পেজ যাওঁ ৱাটাৰমাৰ্ক ইয়াত আমি কাষ্টম কৰি ল'ম নিজে লিখিব লাগিব টেক্সট ৱাটাৰমাৰ্ক ইয়াত মই এইটো বেকস্পেচ কৰিছোঁ লিখি ল'ম মই জেনেচিছ 1 2 3 6 এতিয়া মই লিখি ল'লোঁ জেনেচিছ 1 2 3 6 এইটো অ'কে কৰিলোঁ আহিলে এইটো হিচাপত আমাৰ এতিয়া কি হ'ব 2.3 লেসন কমপ্লিট